প্রিয় শিক্ষার্থীসকল, আপোনালোক সকলোকে এই ভিডিও পাতিলে মই আন্তরিক শুভেচ্ছা জানাইছো। আজি আমি আপোনালোকৰ দ্বিতীয় সন্ন্যাসিকৰ যি পাঠ্য বিষয় শৈক্ষিক মনোবিজ্ঞান, এই শৈক্ষিক মনোবিজ্ঞানৰ প্ৰথমটি অধ্যায়ৰ আমি দ্বিতীয়টো ভিডিঅ'লৈ আগবাঢ়িছো। এই ভিডিঅ'টিত আমি আপোনালোকৰ সৈতে আলোচনা কৰিম শৈক্ষিক মনোবিজ্ঞানৰ প্ৰকৃতি আৰু পৰিসৰ সম্পৰ্কে। আহকচোন আমি এই সম্পৰ্কে অলপ জানিবলৈ চেষ্টা কৰোঁ। আমি প্ৰথম অধ্যায়তে প্ৰথম যিটো আমি ভিডিঅ' অংশগ্ৰহণ কৰিছিলোঁ, সেই অংশগ্ৰহণৰ জৰিয়তে আমি জানিব পাৰিছোঁ যে শৈক্ষিক মনোবিজ্ঞান হৈছে মনোবিজ্ঞানৰ তথ্য সূত্ৰ বা মনোবিজ্ঞানৰ বিভিন্ন উদ্ভাৱিত বিভিন্ন নীতি নিয়মসমূহ শৈক্ষিক ক্ষেত্ৰত বা শৈক্ষিক প্ৰয়োজন পূৰণৰ ক্ষেত্ৰত বা শিক্ষাদান কাৰ্যত বা শিক্ষা গ্ৰহণ কাৰ্যত সঠিকভাৱে ব্যৱহাৰ কৰি তাক ফলপ্ৰসূ কৰি তোলাটোৱে হৈছে শৈক্ষিক মনোবিজ্ঞান। আৰু এই শৈক্ষিক মনোবিজ্ঞানৰ যিটো আমি বা ডেফিনিশ্যন ক'লোঁ বা ইয়াৰ সংজ্ঞা ক'লোঁ, তাতেই লুকাই আছে যে শৈক্ষিক মনোবিজ্ঞানৰ প্ৰকৃতি বা পৰিসৰ কেনেধৰণৰ হ'ব। তো স্বাভাৱিকতে ইয়াৰ যিটো প্ৰকৃতি হ'ব, ইয়াত নিশ্চয় শৈক্ষিক পৰিৱেশত বা শৈক্ষিক প্ৰয়োজন পূৰণত বা শিক্ষাৰ্থীৰ প্ৰকৃত আচৰণ সংশোধনত কেনেকৈ মনোবিজ্ঞানে স্মৃতি, মনোবিজ্ঞানে বুদ্ধিৰ ক্ষেত্ৰত, মনোবিজ্ঞানে সৃষ্টিশীলতাৰ ক্ষেত্ৰত, মনোবিজ্ঞানে মনোযোগ বা আগ্ৰহৰ ক্ষেত্ৰত বা মনোবিজ্ঞানে অভিৰুচন বা মটিভেশ্যনৰ ক্ষেত্ৰত অধ্যয়ন কৰি আদি বিভিন্ন ক্ষেত্ৰবোৰত অধ্যয়ন কৰি যিবোৰ তথ্য সূত্ৰ তত্ত্ব আৱিষ্কাৰ কৰিছে, সেইবোৰক আমি সঠিকভাৱে প্ৰয়োগ কৰি শৈক্ষিক ক্ষেত্ৰত বা শৈক্ষিক পৰিৱেশত ল'ৰা ছোৱালীৰ মাজত যাতে আমি বাঞ্ছিত বা শৈক্ষিক যিবোৰ লক্ষ্য সেইবোৰ যাতে আমি প্ৰকৃতাৰ্থত উপলব্ধ কৰিব পাৰোঁ বা প্ৰকৃতাৰ্থত আমি বাস্তৱায়িত কৰিব পাৰোঁ, সেইটোৱেই হৈছে শৈক্ষিক মনোবিজ্ঞানৰ এটা প্ৰায়োগিক দিশ। গতিকে আগতেই কৈছোঁ যে মনোবিজ্ঞান এটা বহল বিষয়, এই মনোবিজ্ঞানৰ বহুতো প্ৰায়োগিক দিশ থাকে। শিক্ষা মনোবিজ্ঞানো মনোবিজ্ঞানৰ এটা প্ৰায়োগিক শাখা, অৰ্থাৎ য'ত মনোবিজ্ঞানৰ তত্ত্বসূত্ৰ প্ৰয়োগ কৰি পেলাই এই যিটো বিশেষ শিক্ষাদান বা শিক্ষা গ্ৰহণ কাৰ্যটোক আমি এক বিজ্ঞানসন্মত কৰি তোলোঁ। সেইকাৰণে ইয়াক আমি এক প্ৰায়োগিক বিজ্ঞান বা এপ্লাইড চাইকলজি বুলি কৈছোঁ। এতিয়া আজি আমি এই ভিডিঅ' পাঠটোৰ জৰিয়তে আমি জানিবলৈ চেষ্টা কৰিম যে শৈক্ষিক মনোবিজ্ঞানৰ বিভিন্ন প্ৰকৃতিসমূহনো কি আৰু ই কি কি পৰিসৰ অৰ্থাৎ ইয়াৰ অধ্যয়নৰ ক্ষেত্ৰত কি কি আছে। স্বাভাৱিকতে মই বাৰে বাৰে কৈ আছোঁ যে মনোবিজ্ঞানৰ হ'ল এক বিজ্ঞান, সেইকাৰণে বিজ্ঞান বুলি কোৱা কাৰণেই মনোবিজ্ঞানৰ বিষয়বস্তু আত্মা বা মন বা অসচেতন বা সচেতন মন নহয়, ই হৈছে মানুহৰ বা জন্তুৰ আচাৰ আচৰণ। আৰু জন্তু বা মানুহৰ আচাৰ আচৰণক আমি কি কৰিব পাৰোঁ, পৰ্যবেক্ষণ কৰিব পাৰোঁ, পৰীক্ষণ কৰিব পাৰোঁ, তাৰ ওপৰত আমি এটা সিদ্ধান্ত গ্ৰহণ কৰিব পাৰোঁ। সেইকাৰণে এই যে বৈজ্ঞানিক যি পদ্ধতি ব্যৱহাৰ কৰি আমি মানুহৰ আচৰণ সম্পৰ্কে বস্তুনিষ্ঠ বা যাক আমি অবজেক্টিভ বুলি কওঁ, ভেলিড, বৈধ, ৰিলায়েবল আমি জ্ঞান বা তথ্য সূত্ৰ যিবোৰ আমি আৱিষ্কাৰ কৰিছোঁ, এইবোৰ সম্পূৰ্ণ বৈজ্ঞানিক। সেইকাৰণে শৈক্ষিক মনোবিজ্ঞানৰ এটা প্ৰথম প্ৰকৃতিয়ে হৈছে যে ই এটা বিজ্ঞানসন্মত বা ইয়াৰ যিটো প্ৰচেষ্টা সেইটো সম্পূৰ্ণ বৈজ্ঞানিক। আৰু এই শৈক্ষিক মনোবিজ্ঞানৰ যিখিনি জ্ঞান, তত্ত্ব সূত্ৰ বা যিখিনি নীতি নিয়ম আমি বিভিন্ন ক্ষেত্ৰত মানুহৰ আচৰণৰ বিভিন্ন ক্ষেত্ৰত অধ্যয়ন কৰি আমি উদ্ভাৱন কৰিছোঁ বা যিবোৰ আমি আৱিষ্কাৰ কৰিছোঁ, এইবোৰ এটা সুসংগঠিত সম্পূৰ্ণ পদ্ধতিগত আৰু এই কথাবোৰ বিশ্বজনীনভাৱে সৰ্বগ্ৰহণযোগ্য, এইটো এটা খুব উল্লেখযোগ্য কথা। তাৰোপৰিও মনোবিজ্ঞানৰ কথাবোৰ এনেকুৱা নহয় যে এবাৰ উদ্ভাৱন কৰিলে বা আৱিষ্কাৰ কৰিলে ই চিৰসত্যৰূপে প্ৰতিষ্ঠিত হ'ব। ই কনষ্টেণ্টলি মনোবিজ্ঞানে সত্যৰ সন্ধানত থাকে, অৰ্থাৎ আজি যদি এটা তথ্য বা সূত্ৰ আজি আৱিষ্কাৰ হৈছে, সি হয়তো কাইলৈ তাক পুনৰ আৰু উন্নীতকৰণৰ তাত এটা সম্ভাৱনা থাকে, সেই কথাটো মনোবিজ্ঞানে মানি লয়। আৰু সেইকাৰণে মনোবিজ্ঞানে কনষ্টেণ্টলি প্ৰতিটো কথাৰেই কি কৰে, মানুহৰ আচৰণৰ বিভিন্ন দিশবোৰ পুংখানুপুংখভাৱে তেওঁলোকে অধ্যয়ন কৰি তাৰ ওপৰত অহৰহ নতুন নতুন তত্ত্ব সূত্ৰ বা নীতি নিয়ম তেওঁলোকে উদ্ভাৱন বা আৱিষ্কাৰ কৰি আছে। এই ক্ষেত্ৰত এতিয়া আমি যিহেতু শৈক্ষিক মনোবিজ্ঞানৰ কথা কৈছোঁ, স্বাভাৱিকতে এই শৈক্ষিক মনোবিজ্ঞানত শিক্ষাৰ্থীৰ আচাৰ আচৰণ, শিক্ষাৰ্থীৰ বুদ্ধিমত্তা, শিক্ষাৰ্থীৰ ৰুচি অভিৰুচি, শিক্ষাৰ্থীৰ আগ্ৰহ, শিক্ষাৰ্থীৰ মনোযোগ, শিক্ষাৰ্থীৰ স্মৃতি বা শিক্ষাৰ্থীৰ অন্যান্য যিবোৰ মানসিক কথাই বা মানসিক দিশে শিকাৰ ক্ষেত্ৰত বা শাৰীৰিক দিশে শিকাৰ ক্ষেত্ৰত
প্ৰভাৱিত কৰে এই কথাবোৰৰ বিজ্ঞানসন্মতভাৱে মনোবিজ্ঞানে শৈক্ষিক মনোবিজ্ঞানে অধ্যয়ন কৰে গতিকে শৈক্ষিক মনোবিজ্ঞানৰ যেটো এপ্ৰোচ শিক্ষার্থীৰ আচাৰ আচৰণ অধ্যয়ন কৰা সিও সম্পূৰ্ণ বৈজ্ঞানিক আৰু এই জীৱৰ অধ্যয়ন শিক্ষার্থীৰ ওপৰত কৰিছে এই কৰি পেলাই তাৰ পৰা জি ফলাফল পাইছে এই ফলাফল সমূহ সম্পূৰ্ণ বৈজ্ঞানিক তত্ত্ব হিচাপে গ্ৰহণ কৰা হয় বা বৈজ্ঞানিক ভিত্তি আহৰণ কৰা জ্ঞান বুলি গ্ৰহণ কৰা হয় আৰু ইয়াক আমি বিভিন্ন ক্ষেত্ৰত প্ৰয়োগ কৰিব পাৰোঁ শৈক্ষিক মনোবিজ্ঞানে কেতিয়াও শুনা কথাত বা ঠিক যিকোনো কথা কোনো প্ৰমাণ নোহোৱাকৈ গ্ৰহণ নকৰে সেইকাৰণে ডাজেণ্ট ই একচেপ্ট হিয়াৰছে অৰ নট টেকিং এনিথিং গ্ৰাণ্টেড ই সদায় বস্তুনিষ্ঠভাৱে পৰ্যবেক্ষণ পৰীক্ষণ কৰি বিজ্ঞানসন্মতভাৱে যি তথ্য লাভ কৰে তাকে সত্য বুলি মানি লয় তাৰোপৰিও শৈক্ষিক মনোবিজ্ঞানে সদায় বৰ্তমানত কি ঘটি আছে আৰু কিয় ঘটি আছে এই কথা দুটাৰ ওপৰতহে খুব গুৰুত্ব দিয়ে শৈক্ষিক মনোবিজ্ঞানে খুব অতীতৰ কথা লৈ পেলাই চিন্তিত নহয় বৰ্তমান কি হৈ আছে কিয় হৈ আছে এই দুটা কথা হোৱাত এন হোৱায় এই দুটাৰ আনচাৰ সদায় বিচাৰে সেইকাৰণে শৈক্ষিক পৰিৱেশত ল'ৰা ছোৱালী কি কি সমস্যাৰ সন্মুখীন হৈ আছে আৰু কিয় সন্মুখীন হৈ আছে আৰু তাৰ সমাধান কি হ'ব পাৰে এনেধৰণৰ ক্ষেত্ৰতহে কাম কৰে ঠিক তেনেকৈ এডুকেশ্যনেল চাইক'লজি এক যোগাত্মক বিজ্ঞান বা পজিটিভ চায়েন্স ই কোনো নৰ্মেটিভ চায়েন্স নহয় ইয়াৰ অৰ্থটো হ'ল মনোবিজ্ঞানে যেতিয়া এটা শিশুৰ বা এজন মানুহৰ আচৰণৰ অধ্যয়ন কৰে তেতিয়া মানুহজনৰ আচৰণ ভাল বেয়া বা গ্ৰহণযোগ্য অগ্ৰহণযোগ্য এনেধৰণেৰে মানুহৰ আচৰণ তেওঁলোকে অধ্যয়ন নকৰে তেওঁলোকে বস্তুনিষ্ঠভাৱে যিয়েই দেখে যিয়েই বিজ্ঞানসন্মতভাৱে তেওঁলোকে লাভ কৰে তাকেই তেওঁলোকে লিপিবদ্ধ কৰে বা তাকেই তেওঁলোকে ৰেকৰ্ড কৰে গতিকে তেওঁলোকে ক'তো মূল্যবোধ বা তাতে ভেলু জাজমেণ্ট তেওঁলোকে নকৰে অৰ্থাৎ এইটো ভাল এইটো বেয়া এই এনেকুৱা আচৰণ ভাল এনেকুৱা আচৰণ বেয়া এনেধৰণৰ কামবোৰ তেওঁলোকে নকৰে ই এক সম্পূৰ্ণ পজিটিভ চায়েন্স যিধৰণৰ আচাৰ আচৰণে নকৰক লাগে তেওঁ ডেলিংকুৱেণ্ট শিশুৱেই হওক বা এক্সেপশ্যনেলি ব্ৰিলিয়েণ্ট চিলড্ৰেনেই হওক তেওঁলোকক খুব ভাল বেয়া বুলি নহয় সেইটো এটা শিশুৰ প্ৰকৃতি বা বৈশিষ্ট্য হিচাপেহে তেওঁলোকে আলোচনা কৰে আৰু স্বাভাৱিকতে যিহেতু বিজ্ঞানসন্মত পদ্ধতিৰে শৈক্ষিক মনোবিজ্ঞানে শিক্ষাৰ্থীৰ আচাৰ আচৰণ বা শৈক্ষিক পৰিৱেশৰ এফেক্টিভনেছ কাৰ্যকাৰিতা বা অকাৰ্যকাৰিতা এই ইত্যাদি কথাবোৰ অধ্যয়ন কৰে সেইকাৰণে শৈক্ষিক মনোবিজ্ঞানে যিবোৰ আৱিষ্কাৰ কৰে শিকন শিক্ষণ বা শৈক্ষিক পৰিৱেশ সৃষ্টিৰ ক্ষেত্ৰত সেইবোৰক নিৰ্ভৰযোগ্য আৰু সেইবোৰ ছিমিলাৰ ছিটুৱেশ্যনত অৰ্থাৎ তেনে এক সাদৃশ্যমূলক পৰিৱেশত ব্যৱহাৰ কৰিব পৰা বুলি গ্ৰহণ কৰা হয় এতিয়া এইখিনি প্ৰকৃতি বুজি উঠাৰ পিছত এতিয়া আহকচোন আমি চাওঁ শৈক্ষিক মনোবিজ্ঞানেনো ইয়াৰ পৰিসৰত অৰ্থাৎ ইয়াৰ অধ্যয়নৰ পৰিসৰ কি কি কৰি ৰাখিছে এতিয়া প্ৰথমে আমি কৈছোঁ যে মডিফিকেশ্যন অফ লাৰ্ণাৰ্ছ বিহেভিয়াৰ পাৰ্মানেণ্ট ৰিলেটিভলি পাৰ্মানেণ্ট ৱে অৰ্থাৎ শৈক্ষিক মনোবিজ্ঞানে শিক্ষাৰ্থীৰ যি আচাৰ আচৰণ সেই আচাৰ আচৰণৰ সঠিক অধ্যয়ন কৰিবলৈ তেওঁলোকে চেষ্টা কৰে কেনেকুৱা পৰিৱেশত ল'ৰা ছোৱালী শিকিবলৈ মটিভেটেড হয় কেনেকুৱা পৰিৱেশত ল'ৰা ছোৱালী ডিছকাৰেজ হয় কেতিয়ানো ল'ৰা ছোৱালীৰ বুজা কথা এটা বা শিকা কথা এটা বেছি মনত ৰয় কেতিয়া নৰয় কেনেধৰণৰ পদ্ধতি ল'লে ল'ৰা ছোৱালীৰ অভিৰুচন বৃদ্ধি পায় কেনেধৰণৰ পদ্ধতি ল'লে ল'ৰা ছোৱালীৰ পঢ়াৰ প্ৰতি আগ্ৰহ বৃদ্ধি পায় কেনেধৰণৰ কাৰ্যব্যৱস্থা ল'লে কেনেধৰণৰ পদ্ধতি ল'লে ল'ৰা ছোৱালীৰ মনোযোগৰ ক্ষেত্ৰত বা মনোযোগ বৃদ্ধি পায় ইত্যাদি বিভিন্ন ধৰণৰ লাৰ্ণাৰ যিবোৰ বিহেভিয়াৰ বা কেতিয়ানো ল'ৰা ছোৱালীয়ে পঢ়া শুনাৰ পৰা ডেভিয়েট হৈ পেলাই অন্যান্য অপৰাধমূলক কাম কাজৰ প্ৰতি আগ্ৰহী হয় আদি কৰি বিভিন্ন যিবোৰ শিক্ষাৰ্থীৰ লগত জড়িত আচাৰ আচৰণ এইবোৰ শৈক্ষিক মনোবিজ্ঞানে অধ্যয়নৰ বিষয় হিচাপে লয় দ্বিতীয়তে শৈক্ষিক মনোবিজ্ঞানে এটা শিশুৰ যিটো বৃদ্ধি আৰু বিকাশৰ যিটো স্তৰ আমি যিবোৰক শিশুকাল বুলি কওঁ শৈশৱকাল বুলি কওঁ কৈশোৰকাল বুলি কওঁ প্ৰাপ্তবয়স্ক কাল বুলি কওঁ এই বিভিন্ন যিবোৰ ষ্টেজ এইবোৰক বস্তুনিষ্ঠভাৱে অধ্যয়ন কৰি প্ৰত্যেকটো ষ্টেজত অৰ্থাৎ শৈশৱকালত ল'ৰা ছোৱালীৰ বৈশিষ্ট্যসমূহ কি তেওঁলোকৰ শাৰীৰিক প্ৰয়োজন কি তেওঁলোকৰ মানসিক প্ৰয়োজন কি তেওঁলোকৰ সামাজিক প্ৰয়োজন কি বা তেওঁলোকেনো কেনেধৰণৰ আচাৰ আচৰণ কৰে ইত্যাদি কথাবোৰ তেওঁলোকে পুংখানুপুংখভাৱে অধ্যয়ন কৰে আৰু প্ৰতিটো বিকাশৰ ষ্টেজত
লড়াছোৱালীৰ শিক্ষাৰ ষ্টেজো বেলেগ বেলেগ হয় গতিকে শৈশৱ কালত হয়তো প্ৰাথমিক ষ্টেজত আছিলে ঠিক তেনেকৈ কৈশোৰ কালত হয়তো মাধ্যমিক স্তৰত পালেগৈ গতিকে সেই অনুসৰি লড়াছোৱালীৰ বৃদ্ধি আৰু বিকাশ অনুসৰি তেওঁলোকৰ কাৰণে কেনেধৰণৰ শিক্ষা কেনেধৰণৰ কৌশল কেনেধৰণৰ পদ্ধতি উপযোগী হ'ব এই কথাবোৰো শৈক্ষিক মনোবিজ্ঞানে নিৰ্ধাৰণ কৰে আৰু শিক্ষাৰ ক্ষেত্ৰত আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰক্ৰিয়াটো হৈছে শিকনৰ প্ৰক্ৰিয়া যাক আমি লাৰ্ণিং প্ৰচেছ বুলি কওঁ এই লাৰ্ণিং প্ৰচেছত শিকাৰ ক্ষেত্ৰত ল'ৰা ছোৱালী বহুত ফেক্টৰে ল'ৰা ছোৱালীক প্ৰভাৱিত কৰে ল'ৰা ছোৱালীৰ বুদ্ধি ল'ৰা ছোৱালীৰ ৰুচি অভিৰুচি আগ্ৰহ মনোযোগ ল'ৰা ছোৱালীৰ নিজৰ পচন্দ অপচন্দ বা ল'ৰা ছোৱালীৰ আৰ্থ সামাজিক পৰিৱেশ ল'ৰা ছোৱালীৰ ঘৰুৱা সমস্যা ল'ৰা ছোৱালীৰ শাৰীৰিক বিকাশ ইত্যাদিৰ লগত এই লাৰ্ণিং প্ৰক্ৰিয়াটো জড়িত হৈ আছে গতিকে এই লাৰ্ণিং প্ৰক্ৰিয়াটো কেনেকৈ কাৰ্যকৰী কৰিব পাৰি ইয়াত কি উপাদানে সহায় কৰে কি উপাদানে এই প্ৰক্ৰিয়াটোক বাধাগ্ৰস্ত কৰে এই কথাবোৰো শৈক্ষিক মনোবিজ্ঞানে অধ্যয়ন কৰে তাৰোপৰিও মনোবিজ্ঞানে বিশেষকৈ শৈক্ষিক মনোবিজ্ঞানে দুটা গুৰুত্বপূৰ্ণ দিশ আলোচনা কৰে যিটো মানুহৰ ব্যক্তিত্বৰ লগত বা মানুহৰ বৃদ্ধি আৰু বিকাশৰ লগত জড়িত হৈ আছে সেই বিষয় দুটা হৈছে মানুহৰ বংশগতি আৰু পৰিৱেশ গতিকে মনোবিজ্ঞানীসকলে বিজ্ঞানসন্মত অধ্যয়নৰ যোগেদি দেখা পাইছে যে মানুহৰ বিকাশৰ ক্ষেত্ৰত বা মানুহৰ শৈক্ষিক বিকাশেই হওক বা মানুহৰ সামগ্ৰিক বিকাশৰ ক্ষেত্ৰত সেই মানুহজনৰ বংশগতি লগতে পৰিৱেশ দুয়োটাই সমানেই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে গতিকে এই দুয়োটা ক্ষেত্ৰত যদি আমি সচেতন নহওঁ তেনেহ'লে আমি শিক্ষাৰ্থীক প্ৰকৃত শিক্ষা বা প্ৰকৃত পৰিৱেশ দিয়াত আমি ব্যৰ্থ হ'ম সেইকাৰণে যদি ভাল বংশানুক্ৰমিকভাৱে ভাল গুণ লৈ আহিছে তেনেহ'লে তাক সঠিক পৰিৱেশৰ মাধ্যমে তাক আমি শক্তিশালী কৰিব লাগিব ঠিক তেনেকৈ যদি বংশগতভাৱে খুব শক্তিশালী গুণ লৈ নাহিলেও আমি পৰিৱেশৰ মাধ্যমেদিও ল'ৰা ছোৱালীৰ মাজত সেই গুণখিনি আনিব পাৰোঁ গতিকে এই কথাবোৰনো কেনেকৈ সম্ভৱ এই কথাবোৰো শৈক্ষিক মনোবিজ্ঞানে অধ্যয়ন কৰে ঠিক তেনেকৈ আমি এটা খুব গুৰুত্বপূৰ্ণ শিক্ষাৰ ক্ষেত্ৰত দেখা কথা হৈছে যে শিক্ষাৰ্থীৰ শিকনৰ ক্ষেত্ৰত বা শিক্ষাৰ্থীয়ে শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ কথা হৈছে তাৰ ব্যক্তিত্বৰ সমাযোজন কৰিব পৰা যাক আমি এডজাষ্টমেণ্ট বুলি কওঁ সমাযোজন কৰিব পৰাৰ কথাটো গতিকে এই বৃদ্ধি আৰু বিকাশৰ লগত এটা শিশুৰ সমাযোজন ক্ষমতাও জড়িত হৈ থাকে যদি এটা শিশুৱে নিজৰ সহপাঠীৰ লগত বা বিষয়বস্তুৰ লগত বা পৰিৱৰ্তিত পৰিৱেশৰ লগত নিজকে সমাযোজন কৰিব নোৱাৰে বা সমাযোজন কৰিব পৰা ব্যক্তিত্ব তেওঁ গঠন কৰি ল'ব নোৱাৰে তেনেহ'লে স্বাভাৱিকতে তেওঁৰ শিকন প্ৰক্ৰিয়া বা তেওঁৰ বৃদ্ধি বা বিকাশ প্ৰক্ৰিয়া ব্যাহত হয় সেইকাৰণে শৈক্ষিক মনোবিজ্ঞানে কেনেকৈ ব্যক্তিত্বৰ সমাযোজন বিভিন্ন সময়ত বা বিভিন্ন পৰিস্থিতিত কেনেকৈ কৰিব লাগে সেই সম্পৰ্কীয় অধ্যয়নো কৰে তাৰোপৰিও শিক্ষাৰ গ্ৰহণ বা শিক্ষা প্ৰদানৰ ক্ষেত্ৰত এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিশ সেইটো হৈছে ব্যক্তিগত পাৰ্থক্য প্ৰত্যেক ব্যক্তিয়ে শাৰীৰিকভাৱে বেলেগ মানসিকভাৱে বেলেগ ৰুচিগতভাৱে বেলেগ আগ্ৰহ বুদ্ধি বা ৰুচি অভিৰুচি বা প্ৰৱণতা বা এপ্টিটিউড প্ৰতিজন মানুহৰে বেলেগ বেলেগ গতিকে এই ব্যক্তিগত বৈষম্যক যদি আমি সঠিকভাৱে এড্ৰেছ কৰিব নোৱাৰোঁ বা সঠিকভাৱে তাক আমি চিনাক্ত কৰি সেইমতে আমি শৈক্ষিক ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰোঁ ব্যক্তিভেদে তেতিয়া আমি আমাৰ শৈক্ষিক প্ৰচেষ্টা ব্যাহত হোৱাৰ সম্ভাৱনা থাকে সেইকাৰণে শৈক্ষিক মনোবিজ্ঞানে মানুহৰনো কি ক্ষেত্ৰত ব্যক্তিগত ডিফাৰেঞ্চ থাকে বা ব্যক্তিগত প্ৰভেদ থাকে আৰু এই প্ৰভেদসমূহৰ পৰা কি সমস্যাৰ উদ্ভৱ হ'ব পাৰে আৰু এই প্ৰভেদসমূহ আমি সন্মান কৰি কেনেকৈ তেওঁলোকক বৈচিত্ৰময় পাঠ্যক্ৰমৰ জৰিয়তে আগবঢ়াই লৈ যাব পাৰোঁ সেই কথাখিনি এই শৈক্ষিক মনোবিজ্ঞানে আলোচনা কৰে আন এটা খুব গুৰুত্বপূৰ্ণ দিশ যিটোক আমি কওঁ মূল্যায়ন অৰ্থাৎ মূল্যায়ন হৈছে শৈক্ষিক বা গোটেই প্ৰক্ৰিয়াটো কিমান সফল হৈছে শিক্ষাৰ্থীজন বা গোটেই প্ৰক্ৰিয়াটো কিমান সফল হৈছে তাৰ মূল্যায়ন কৰা বা তাৰ এটা ভেলু জাজমেণ্ট কৰা গতিকে শৈক্ষিক কৃতিত্বত শিক্ষাৰ্থীয়ে এই বিভিন্ন পদ্ধতি বা কৌশল অনুসৰি তেওঁলোকক প্ৰদান কৰা শিক্ষণীয় অভিজ্ঞতাসমূহৰ পৰা তেওঁলোকে কিমান শৈক্ষিক কৃতিত্ব অৰ্জন কৰিব পাৰিছে তাৰ কাৰণে শৈক্ষিক মনোবিজ্ঞানে বিভিন্ন পৰিমাপন সঁজুলি যেনে এচিভমেণ্ট টেষ্ট যাক আমি কৃতিত্ব অভিক্ষাৰ পৰীক্ষা বুলি কওঁ এইবোৰ কেনেকৈ প্ৰস্তুত কৰিব লাগে কিদৰে কৰিব লাগে ইত্যাদি কথাবোৰো তেওঁলোকে আলোচনা কৰে তাৰোপৰিও নিৰ্দেশনা গাইডেন্স এণ্ড কাউন্সেলিং নিৰ্দেশনা আৰু পৰামৰ্শদান এটা শিশুৰ বৃদ্ধি আৰু বিকাশত অত্যন্ত গুৰুত্বপূৰ্ণ কথা কাৰণ শিশুসকলে
সঠিকভাৱে তেওঁলোকৰ শক্তিৰ আধাৰত তেওঁলোকৰ ৰুচি অভিৰুচি আগ্ৰহৰ আধাৰত যদি সঠিকভাৱে নিৰ্দেশনা আৰু পৰামৰ্শদান সঠিক সময়ত কৰা নহয় তেনেহলে তেওঁলোকৰ প্ৰকৃত শক্তিৰ বিকাশ নহ'ব আৰু বহু ক্ষেত্ৰত তেওঁলোক জীৱনত বাধাৰ সন্মুখীন হ'ব গতিকে শিক্ষাৰ্থীক শৈক্ষিক বিকাশৰ লগতে তেওঁৰ সামগ্ৰিক বিকাশৰ বাবে কেনেধৰণে নিৰ্দেশনাদান আৰু কেনেধৰণে পৰামৰ্শদান কৰিব পাৰি তাৰ ওপৰতো শৈক্ষিক মনোবিজ্ঞানে অধ্যয়ন কৰে তাৰ উপৰিও শৈক্ষিক মনোবিজ্ঞানে আন এটা গুৰুত্বপূৰ্ণ দিশ সেইটো হৈছে মানসিক পৰিমাপন প্ৰত্যেক শিশুৰ বুদ্ধি সৃজনী শক্তি তাৰ এপ্টিটিউড কোন বিষয়ৰ প্ৰতি তাৰ এপ্টিটিউড আছে কোন বিষয়ৰ প্ৰতি তাৰ ইণ্টাৰেষ্ট আছে আদি এই বিভিন্ন যিবোৰ মানসিক শক্তি এই শক্তিবোৰৰ পৰিমাপনৰ বাবে শৈক্ষিক মনোবিজ্ঞানে বিভিন্ন ধৰণৰ পৰিমাপন সঁজুলি বা অভিক্ষা প্ৰস্তুত কৰি উলিয়াইছে আৰু এইবোৰৰ জৰিয়তে আমি এই যিটো ব্যক্তি পাৰ্থক্যৰ কথা ক'লোঁ আগতে সেই ব্যক্তি পাৰ্থক্যটোক আমি চিনাক্ত কৰিব পাৰোঁ আৰু ইয়াৰ ভিত্তিত আমি শৈক্ষিক মানসিক পৰিমাপন কৰি ল'ৰা ছোৱালীক কেনেকৈ সঠিকভাৱে শিক্ষাদান কৰিব পাৰোঁ বা কেনেধৰণৰ শিক্ষাদান বা কেনেধৰণৰ কৌশল কেনেধৰণৰ পদ্ধতিৰ দ্বাৰা সেই শিশুসকল বা সেই শিক্ষাৰ্থীসকল উপকৃত হ'ব তাক আমি সিদ্ধান্ত ল'ব পাৰোঁ আৰু শেষত যিটো মেণ্টেল হেল্থ এণ্ড মেণ্টেল হাইজিন বুলি কোৱা কথা আছে মানসিক স্বাস্থ্য আৰু মানসিক স্বাস্থ্য বিজ্ঞান এই দুয়োটা বস্তুৱেই এটা শিশুৰ সঠিক বিকাশৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ দিশ সুস্থ মানসিক স্বাস্থ্যৰ এজন শিক্ষাৰ্থীয়ে বিভিন্ন পৰিৱেশত নিজকে সমাযোজন কৰি ৰাখিব পাৰে পৰিৱৰ্তিত পৰিৱেশত খাপ খুৱাব পাৰে আৰু তেওঁ খুব সুন্দৰভাৱে প্ৰতিটো পৰিৱেশ উপভোগ কৰিব পাৰে গতিকে তেনে এক মানসিক স্বাস্থ্য কেনেকৈ অটুট থাকে আৰু এই স্বাস্থ্য যদি কিবা কাৰণত ব্যাহত হয় বা কিবা কাৰণত আক্ৰান্ত হয় তাক কেনেকৈ সুস্থ কৰি আনিব পাৰি যাক মেণ্টেল হাইজিন বুলি কোৱা হয় বা মানসিক স্বাস্থ্যবিজ্ঞান বুলি কোৱা হয় এই দিশটো শৈক্ষিক মনোবিজ্ঞানে নিজৰ অধ্যয়নৰ বিষয় হিচাপে সামৰি লয় শেষত আমি ক'ব পাৰোঁ যে শৈক্ষিক মনোবিজ্ঞানৰ পৰিসৰে এটা শিশুৰ সামগ্ৰিক বিকাশৰ সকলো দিশ অধ্যয়ন কৰি কেনেকৈ এটা শিশুৰ সুস্থ আৰু সঠিক দিশত আগবাঢ়ি যাব পাৰে তাৰ সমগ্ৰ দিশসমূহ সামগ্ৰিকভাৱে সামৰি লয় আশা কৰোঁ আপোনালোক এই পাঠটিৰ পৰা উপকৃত হ'ব আজিলৈ সামৰিছোঁ নমস্কাৰ